উবিয়াসু বাথরুম আসলৈ করিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লাই এতিয়াও এৰি দিয়া নাই অসম বিধান সভাৰ উপাধ্যক্ষৰ সরকারি আবাসগৃহ উপাধ্যক্ষৰ সরকারি আবাসগৃহটো খালি কৰি দিবলৈ সাংসদ গৰাকীক তিনিবাৰকৈ জাননী প্ৰেৰণ কৰিলে বিধান সভা কৰ্তৃপক্ষ মাল্লা ত্যাগ নকৰাৰ বাবে এতিয়া আবাসগৃহটো থুমাব পৰা নাই উপাধ্যক্ষ আমিনুল হক লস্কৰ সাংসদ কৃপানাথ মাল্লালৈ জাননী করিমগঞ্জ লোকসভার সাংসদগাকি বিধানসভা সচিবালয়ের জাননী জারি এবার দুবার নহয় তিনবার জাননী জারি করলে সাংসদ কৃপানাথ মাল্লালৈ সাংসদ হিসাবে নির্বাচিত হওয়ার 93 দিন অতিক্রম করলে যদিও বিজেপির সাংসদগাকি এই পর্যন্ত এড়ি দিয়া নাই অসম বিধানসভার উপাধ্যক্ষর এই সরকারি আবাসগৃহটো সেই উপাধ্যক্ষর আবাসগৃহটক বিমূরত করেছে বিধানসভা সচিবালয় করিমগঞ্জৰ পৰা সাংসদ হিচাপে নির্বাচিত হৈ দিল্লীলৈ গৈছে কৃপানাথ মাল্লা কিন্তু কৃপানাথ মাল্লাই অসম বিধানসভাৰ উপাধ্যক্ষৰ আবাসগৃহটো এই পর্যন্ত এৰি দিয়া নাই যাৰ বাবে নতুনকৈ নির্বাচিত হোৱা উপাধ্যক্ষ আমিনুল হক লস্করে এই পর্যন্ত সরকারি আবাসগৃহ প্ৰসাদৰূপম অট্টালিকাটোলৈ আহিব পৰা নাই এই ক্ষেত্ৰত অসম বিধানসভাৰ কৰ্তৃপক্ষই জাননী প্ৰেৰণ কৰিছে কৃপানাথ মাল্লালৈ গুৱাহাটীলৈ আহিলে সাংসদ সাহেব কত থাকিব থাকিবলৈ ঘৰ নাই সেই এৰি দিয়া নাই আবাসগৃহটো জাননী পাইছে যদিও উপায়হীন কৃপানাথ মাল্লা এতিয়া স্যার আমার স্যারে আছে এম পি স্যার কৃপানাথ মাল্লা নতুন স্পিকার আহা নাই এই আগৰ স্পিকার যে এনে আছে নতুন স্পিকার আহি যাব রুম এৰিব কারণে ইয়ে হয়েছে নোটিস দিছে স্যারে যাব কোয়ার্টার বিচারিছে স্যারে বাহির কৃপানাথ মাল্লাই আবাসগৃহটো এৰি দিয়া নাই বাবে নতুন উপাধ্যক্ষ আমিনুল হক লস্করক দিব পৰা নাই উপাধ্যক্ষৰ কোৱাটাৰটো উল্লেখযোগ্য যে সোণোৱাল চৰকাৰৰ তিনিটা বছৰীয়া কাৰ্যকালত আমিনুল হক লস্কৰ হল তৃতীয়জন উপাধ্যক্ষ কেমেৰাপাৰ্চন প্ৰভাস সিঙৰ সৈতে বিপুল বৰ্মন নিউজ 18 অসম নৰ্থ ইষ্ট বান কেতিয়াবাই শুকাল কিন্তু আজিও শুকোৱা নাই বন্যাৰ্তৰ চকুলো ডুবিসহ জীৱন যাপন কৰিছে লাহৰি ঘাটৰ বানাক্ৰান্ত বানে বিধ্বস্ত কৰা ঘৰখনত এতিয়া মাথো কেৱল হুমুনিয়া পবিত্ৰ ভাদমহীয়া নামঘৰতো নাই হৰিনামৰ ধ্বনি বান শুকাল পিছে শুকোৱা নাই চকুল দুৰ্বিসহ জীৱন বানাক্ৰান্তৰ এয়া মৰিগাঁও জিলাৰ লাহৰিঘাট বিধানসভা সমষ্টিৰ বানাক্ৰান্ত অঞ্চল অঞ্চলসমূহত এতিয়াও স্পষ্ট বানৰ বিভীষিকা বান শুকাল যদিও আঁতৰা নাই বানাক্ৰান্তৰ দুৰ্দশা এমাহতকৈও অধিক সময় আশ্ৰয় শিবিৰত থাকি আপোন ঘৰখনলৈ বুলি উভতিছে বানাক্ৰান্ত কিন্তু ঘৰ জানো ঘৰ হৈ আছে কৰবাত যদি উটুৱাই নিলে ঘৰখন কৰবাত আকৌ উটুৱাই নিলে ঘৰৰ চালি বেৰা কাৰোবাৰ ঘৰখন আকৌ পুতি পেলাইছে একাঠু বোকাই বিধ্বস্ত ঘৰখনত কোনো শিশুৱে বিচাৰি ফুৰিছে মৰমৰ কিতাপকেইখন এতিয়া স্কুলৰ নাই কিতাপ নাই বেগ নাই কাপোৰ এইবিলাক কিমান অসুবিধাত আমি স্কুলত ল'ৰা ছোৱালীবিলাক কেনেকৈ পঠিয়াওঁ পবিত্ৰ ভাদমাহ ৰাজ্যজুৰি নামঘৰে নামঘৰে হৰিনামৰ ধ্বনি কিন্তু নামঘৰত সোমাই নাম কীৰ্তন কৰাৰ পৰিৱেশ নাই এওঁলোকৰ সেয়ে নামঘৰত সোমাই দবাটো কোবাই ঈশ্বৰলৈ বুলি প্ৰাৰ্থনা জনাইছে এইসকল দুৰ্ভগীয়াই কোনোবাই আকৌ যেনে তেনে নামঘৰত সোমাই কেনেবাকৈ জ্বলাই দিছে এগছি চাকি আমি মঠৰ সৈতে গোটেই হিন্দু মুছলমান গোটেই সমুদায় মানে মিলি পেলাই আমি একেলগে আমি বসবাস কৰি পেলাই ইয়াত থাকিবলগীয়া হৈছিলে এই ভাদ মাহত আমাৰ প্ৰতিঘৰে নিজৰ নিজৰ নামঘৰত এগছি বন্তি জ্বলায় কিন্তু সেইটো আমি এতিয়া অপাৰ হৈ পৰিছোঁ এতিয়ালৈকে আমাৰ নামঘৰটো সম্পূৰ্ণৰকমে হৈ উঠা নাই খালি এগছি বন্তি দি আমি তিথিসমূহ পালন কৰিবলগীয়া হৈছে বানৰ সময়ত সকলো আহে কম বেছি পৰিমাণে চৰকাৰে সাহায্য দিয়ে সাহায্য লৈ আহে বেচৰকাৰী সংস্থাসমূহেও কিন্তু বানৰ পিছত বানৰ সময়তকৈও ভয়াৱহ বানৰ পিছৰ সময়ছোৱা কিন্তু কোনেও নাভাবে এইখিনি সময়ৰ কথা সেয়ে বানাক্ৰান্তৰ আহ্বান চৰকাৰলৈ আমি খাব পৰা নাই ইমান দিন কষ্ট কৰি ৰৈ আছোঁ আমি
কিন্তু সরকারের পর আমি একই পোয়া নাই আমার এটা ভবিষ্যতে একু সুবিধাই নাই প্রত্যেক বছরে জানো এনেকে পানির মাজত থাকিব পাইব মানু মানুহে কি কইব রে খাবনিয়া ধান এমুঠা পাইছিলে তাকে বেছি কিনে মানে নাও ভাড়া দিছে মুখ্যমন্ত্রী ডাঙরিয়াকো অনুরোধ জানাইছো কিবা এটা মানে সংস্থাপন দিয়ে বা কিবা এটা সুরক্ষা দিয়ে গাঁওখনের কারণে কিন্তু শুনিব জানো রজা ঘরে বানৰ বিভীষিকাৰ সময়তে সাহায্য দিবলৈ যিখন চৰকাৰক বাৰে বাৰে আহ্বান জনাব লাগে সাহায্য দিওঁতেও য'ত দুৰ্নীতি সংঘটিত হয় সেইখন চৰকাৰৰ সময় হ'ব জানো এতিয়াৰ এইসকলৰ কাষত থিয় দিবলৈ মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ সহযোগত ভাস্কৰজ্যোতি হাজৰিকা আৰু বিজু কুমাৰ ডেকা News18 অসম নৰ্থ ইষ্ট সুপাৰফাষ্ট 18